नागरिक पंजी लई हुआ सकलो केलेंकारीर सीबीआई तदंत करि दोषीक कठोर शास्ति विहार दाबी महासंघ देशर निरापत्तार कथा जड़ित थका एक नागरिक पंजीर विषय तिलमानो आपोज हब नोवारिब विदेशी नाम अंतर्भुक्त करा कार्य देशद्रोहिता प्रकृत भारतीय नागरिकर नाम सम्बलित एखन शुद्ध और निका राष्ट्रीय नागरिक पंजी प्रस्तुत हुआटोहे অসমৰ প্ৰকৃত খিলঞ্জীয়া আৰু প্ৰকৃত ভাৰতীয় নাগৰিকে আন্তৰিকতাৰে বিচাৰে। অসমৰ 1951 চনৰ নাগৰিক পঞ্জীখন উন্নীত কৰাৰ নামত চলা নানা ষড়যন্ত্ৰ আৰু কেলেংকাৰীৰ বাবে অসম সন্মিলিত মহাসংঘ সদায় উদ্বিগ্ন হৈ আহিছে। নাগৰিক পঞ্জীৰ কেলেংকাৰীৰ তিনিটা দিশ: এক, আৰ্থিক; দুই, অবৈধ বিদেশীক স্বদেশী কৰা; আৰু তিনি, ৰাজনৈতিক। আজি প্ৰথম আৰু দ্বিতীয় দিশৰ বিষয়েহে আমি ইয়াত উত্থাপন কৰিম। অৰ্থাৎ আজি যিটো আমি আপোনালোকৰ মাধ্যমেৰে অসমৰ জনগণক জনাম, সেইটো আৰ্থিক কেলেংকাৰী আৰু অবৈধ বিদেশীক স্বদেশী কৰা বিষয়টো নাগৰিকপঞ্জী সংক্ৰান্তীয়। নাগৰিকপঞ্জীখন বিশেষ ছফ্টৱেৰ ব্যৱহাৰ কৰি লাখ লাখ অবৈধ বিদেশীক স্বদেশী অৰ্থাৎ ভাৰতীয় নাগৰিক হিচাপে অন্তৰ্ভুক্ত কৰিছে। বিদেশী মানে হ'ল দেশৰ শত্ৰু, এনিমি অফ দি কাণ্ট্ৰী। বিদেশী মানে হ'ল দেশৰ শত্ৰু, তে বিদেশী শত্ৰুৰ নাম নাগৰিক পঞ্জীত অন্তৰ্ভুক্ত কৰোৱাটো দেশদ্ৰোহী কাৰ্য। এই দেশদ্ৰোহীসকলক চিনাক্ত কৰি কঠোৰ শাস্তি বিহা উচিত। বংশ বৃক্ষৰ সঠিক পৰীক্ষা নকৰাকৈও অবৈধ বিদেশীৰ নাম অন্তৰ্ভুক্ত কৰিছে এই নাগৰিক পঞ্জীত। আনকি আদিম বাসিন্দা মানে অৰিজিনেল ইনহেবিটেণ্টৰ ক্ষেত্ৰতো ভয়ানক জালিয়তিৰে লাখ লাখ অবৈধ বিদেশী মুছলমান, হিন্দু, বাঙালী আৰু নেপালী নাম অন্তৰ্ভুক্ত কৰিছে। অবৈধ বিদেশী চক্ৰ, বাঙালী আৰু নেপালী, এই অবৈধ বিদেশী চক্ৰক এই দেশদ্ৰোহী কাৰ্যত সহায় কৰিছে এছাম ছাত্ৰ যুৱ নেতা, ডাক্তৰ, ইঞ্জিনিয়াৰ, বিভিন্ন বিভাগৰ ৰাজপত্ৰিত বিষয়া, বিভিন্ন ৰাজনৈতিক দলৰ লোক, তথাকথিত জাতীয় সংগঠনৰ লোক আদিয়ে। কিছুমান জিলা উপায়ুক্ত, অতিৰিক্ত উপায়ুক্ত আদিয়েও ৰাজনৈতিক হেঁচা আৰু বৃহৎ পৰিমাণৰ টকাৰ বিনিময়ত অবৈধ বিদেশী লোকক স্থায়ী বাসিন্দাৰ তথা নাগৰিকত্বৰ প্ৰমাণ পত্ৰ দিছিল। কেইটামান টকাৰ বিনিময়ত মাতৃভূমি তথা গৃহভূমিৰ বিৰুদ্ধে যাব পৰা দেশদ্ৰোহী লোক সমগ্ৰ পৃথিৱীৰ ভিতৰত কেৱল অসমতহে আছে বুলি আমি মহাসংঘই এই বিষয়টোত অত্যন্ত ধিক্কাৰ দিওঁ আৰু তিৰস্কাৰ কৰোঁ। নাগৰিক পঞ্জীৰ নামত এচামে যে লুটি পুতি কোটি কোটি টকা খালে, এই কথা আজি পৰিষ্কাৰ হৈ গ'ল। নাগৰিক পঞ্জী উন্নীত কৰা প্ৰক্ৰিয়াত হোৱা নানা আঁসোৱাহৰ কথা উত্থাপন কৰি বৰ্তমানৰ নাগৰিক পঞ্জীৰ সমন্বয়ক হিতেশ দেৱশৰ্মাই ভাৰতীয় দণ্ডবিধিৰ 120B, 164A, 167, 181, 218, 420 আৰু 464 আদি কেইবাটাও ধাৰাত নাগৰিক পঞ্জীৰ প্ৰাক্তন সমন্বয়ক প্ৰত্যেক হাজেলা আৰু এছাম বিষয়াৰ বিৰুদ্ধে CID বিভাগত গোচৰ তৰিছে। মহাসংঘই নাগৰিক পঞ্জীৰ সমস্ত বিষয়টো সুপ্ৰীম কোৰ্টৰ এগৰাকী অৱসৰপ্ৰাপ্ত ন্যায়াধীশৰ তত্বাৱধানত CBIৰ দ্বাৰাহে কঠোৰ তদন্ত কৰিবলৈ দাবী জনাইছে। যে গোচৰ তৰাৰ লগে লগে জাঙুৰ খাই উঠিব লাগিছিল, জাতীয় দল সংগঠনবিলাকে ধৰিব লাগিছিল, যে ধৰিছেনে? আজি এসপ্তাহতকৈ বেছি হৈ গ'ল। গতিকে সেইটোৱেই মানে প্ৰমাণ হ'ব যে কোন আচলতে ইয়াত জড়িত। গতিকে যেতিয়া তদন্ত হ'ব, তেতিয়া এই গোটেই কথাটো দুধকা দুধ পানীকা পানী হৈ যাব। কাৰণ মানে এই গোটেই কেলেংকাৰীত কি ধৰণে জড়িত আৰু ডাঙৰ ডাঙৰ বিষয়া কেনেকৈ জড়িত, কেনেকৈ অবৈধ কাগজ পত্ৰ দিছে, তাৰে নথি ইতিমধ্যে ৰিজেক্ট হোৱা নথিৰ গোটেই ডকুমেণ্টখিনি আমাৰ সমন্বয়কৰ হাতত আছে। গতিকে CID হাতত তেওঁ সেইবোৰ দাখিল কৰিব ৰেডি কৰিছে আৰু আমি কৈছোঁ নহয় CBIৰ জৰিয়তে কৰিব, তাতো তেওঁ দাখিল কৰিব। গতিকে সেই সকলো বস্তুৱেই ৰেডি আছে আৰু যেতিয়া দাখিল কৰিব বিচাৰ হ'ব আৰু তাৰ এটা তদন্ত হ'ব উচিত, তেতিয়া অসমৰ ৰাইজে গম পাব কোন কোন ইয়াত জড়িত।